Handik. Congratulations to Rubzuti Handik. Aru take a talk certificate at Brahabo. Rintu Kaur. Ami amontron janaisu Rintu Kaur. আসলে আপনাদেরকে জানি আচরিত হব মই শুনিও নিজে আচরিত হৈছো ফোর্থ প্রাইজ দখল কৰিবলৈ সক্ষম হোৱা লাভ কৰিবলৈ সক্ষম হোৱা ৰূপজ্যোতি হ্যান্ডিকৰ বয়স কিমান আপোনালোকে অনুমান কৰিব পাৰিছেনে বাৰু কিমান হ'ব পাৰে আপোনালোকে শুনি আচৰিত হ'ব তেখেতৰ বয়স হৈছে 52 এইটো বয়সত তেখেতে এনেদৰে ওলাই আহিছে আৰু নিজক খুব সুন্দৰকৈ ৰাখি এনেধৰণৰ প্ৰতিযোগিতা তেখেতে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে চ' তেখেতক চাৰ্টিফিকেট আগবঢ়াব ৰিণ্টু কোঁৱৰ থেংক ইউ চ' মাছ আৰু আচলতে এনেদৰে যিটো সময়ত আমাৰ এইটো বয়সত বিভিন্ন বেমাৰে আগুৰি ধৰে কাৰোবাৰ চুগাৰ প্ৰেছাৰ বিভিন্ন ধৰণৰ বেমাৰে আগুৰি ধৰে কিন্তু এই বয়সত 52 ইয়েৰত এগৰাকী মহিলাই কিন্তু বিভিন্ন ৰোগ প্ৰতিহত কৰি তেখেতে এনেদৰে নিজক সুন্দৰকৈ ৰাখি ওলাই আহিছে সেইটো আটাইতকৈ গৌৰৱৰ বিষয় চ' থাৰ্ড প্ৰাইজ গ'জ টু কণ্টেষ্টেণ্ট নম্বৰ 30 okay contestant number 38 Mrs. Ruma Devi Saikia aru take a certificate agbrahabo take a certificate agbrahabo Risha Fukun ami amontron janaisu তেখেতৰ চাৰ্টিফিকেট আগবঢ়াবলৈ আমি আমন্ত্ৰণ জনাইছো ৰিষভ ফুকন তেখেতৰ চাৰ্টিফিকেট আগবঢ়াব ৰিষভ ফুকন Okay, as a woman fitness category, third prize love kribole khoykhom hua, Miss Ruma Devi Khoykia, a certificate ag prahabole, ami onur chanaisu, aru tekete certificate, medal, aru lakote nagot 5000 taka love korise. Antarik abhinandan gyapon korisu. Thank you. চ' এতিয়া আমাৰ মাজত আছে দুগৰাকী এই দুগৰাকীৰ ভিতৰত এগৰাকী ফাৰ্ষ্ট আৰু এগৰাকী ছেকেণ্ড চ' ছেকেণ্ডৰ পৰা আৰম্ভ কৰোঁ ছেকেণ্ড প্ৰাইজ গ'জ টু অ'কে ছেকেণ্ড প্ৰাইজ গ'জ টু কণ্টেষ্টেণ্ট নম্বৰ 36 কংগ্ৰেচুলেচন টু পিংকু মণি শইকীয়া আৰু তেখেতক চাৰ্টিফিকেট আগবঢ়াব পম্পি যোশী ৰায় আমি আমন্ত্ৰণ জনাইছো পম্পি যোশী ৰায় তেখেত অনুপস্থিত বৈশালী বুঢ়াগোহাঁই বৈশালী বুঢ়াগোহাঁই আছে যদি আমি অকণমান সোনকালে আহিবলৈ অনুৰোধ জনাইছো আৰু আমি নেক্সট কেটেগৰীলৈ যাবলৈ আছে সময় নিশা গভীৰ হৈ আহিব ঠাণ্ডাও বাঢ়ি আহিব লগতে ৱৰ্ল্ড কাপ চলি আছে এইফালে সকলোৰে চকু এইফালেও গৈ আছে চ' বেছি সময় নকৰোঁ আমি ছেকেণ্ড প্ৰাইজ লাভ কৰিবলৈ সক্ষম হোৱা পিংকুমণি শইকীয়া চাৰ্টিফিকেট আগবঢ়াবলৈ আমি অনুৰোধ জনাইছোঁ পিংকুমণি শইকীয়াক এয়া চাৰ্টিফিকেট মেডেল আৰু নগদ ধনৰ পুৰস্কাৰ আগবঢ়োৱা হৈছে আৰু তেখেতে
নগদ 10,000 টাকা লাভ করবলে সক্ষম হয়েছে এজারি জোরদার হাত সাফারি হয়ে যাও থ্যাংক ইউ সো আপনাদেরকে গম পাইছে ফার্স্ট প্রাইজ গোজ টু কন্টেস্টেন্ট নম্বর 42 নিজরা রায় আর তেখেতক সার্টিফিকেট